লৈ স্বাগতম জনাইছো আৰু লৈ আহিছো পুৱাৰ প্ৰথমটো খবৰ। নিশা ৰাজ্যত সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। মুহূৰ্ততে জ্বলি চাৰখাৰ হ'ল কেইবাখনো বিলাসী বাহন আৰু কেইবাখনো অগ্নিনাপক বাহিনীৰ গাড়ী আহিও নুমুৱাব পৰা নাই। এই জুই ক'ত সংঘটিত হৈছে এই ঘটনা লৈ আহিছো সবিশেষ। নিশা ৰাজ্যত ভয়ংকৰ অগ্নিকাণ্ড, জুইত জাহ গ'ল কেইবাখনো বিলাসী বাহন। মুহূৰ্তৰ ভিতৰতে জুইত জাহ গ'ল কেইবাখনো বিলাসী বাহন। লখিমপুৰৰ নাওবৈচাৰ লথৌস্থিত বিশ্বনাথ মহিন্দ্ৰা অটোত সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ড আৰু কেইবাখন অগ্নিৰক বাহিনীৰ বাহনেৰে জুই নিৰ্বাপনৰ চেষ্টা। 7-8খন গাড়ী মিলিও নিৰ্বাপন কৰিব পৰা নাই জুই। এই জুই ইমানেই ভয়ংকৰ আছিল যে 7-8খন গাড়ী মিলিও নিৰ্বাপন কৰিব পৰা নাই আৰু এই জুই কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলজুৰি সৃষ্টি হৈছে হাহাকাৰ পৰিস্থিতিৰ। জনাইছো এই মুহূৰ্তত লখিমপুৰৰ এটা খবৰ। লখিমপুৰৰ নাওবৈচাৰ লথৌস্থিত যি মহিন্দ্ৰাৰ যি গাড়ীৰ ডিলাৰ আছিল, এই ডিলাৰ ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। মুহূৰ্তৰ ভিতৰতে ডিলাৰটোত থকা কেইবাখনো বাহন জ্বলি চাৰখা হৈছে। দৃশ্যাংশসকলে দেখিবলৈ পাইছে কিদৰে অগ্নিনাপক বাহিনীৰ গাড়ী আহি আৰু জুই নুমুৱাবৰ চেষ্টা কৰিছে, কিন্তু বাৰে প্ৰতি তেওঁলোক বিফল হৈছে। এই জুই বিয়পি পৰাৰ ভয়ত গোটেই অঞ্চলজুৰি এক আতংকময় পৰিৱেশৰ সৃষ্টি হয়। বহু লোকৰ ইয়াত সমাগম হোৱা দেখা গৈছে। বিষয়াসকলৰ আৰু উচ্চাস পৰিৱেশৰ সৃষ্টি হৈছে লখিমপুৰৰ এই অঞ্চলটোত। 7-8খন গাড়ী মিলিও জুই নিৰ্বাপন কৰিব পৰা নাই বুলি আমালৈ খবৰ প্ৰেৰণ কৰিছে লখিমপুৰৰ সংবাদদাতাই। নিশা সংঘটিত হৈছে এই ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। লখিমপুৰৰ নাওবৈচাৰ মহিন্দ্ৰা অটোৰ যিসমূহ গাড়ী থোৱা যি গুদাম, এই গুদামঘৰতে সংঘটিত হৈছে ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা। ইখনৰ পাছত সিখন বাহন কিদৰে জ্বলি উঠিছে আপোনালোকে দেখিবলৈ পাইছে আৰু অগ্নিনাপক বাহিনীৰ 7-8খনকৈ গাড়ী আহিও তেওঁলোকে অহৰহ চেষ্টা কৰি যি নুমুৱাবৰ চেষ্টা কৰিও তেওঁলোকে বাৰেপতি বিফল হৈছে আৰু অঞ্চলটো এক প্ৰকাৰৰ আতংকময় পৰিৱেশত বিৰাজ কৰিছে। কিয়নো জুই বিয়পি পৰাৰ ভয়ত নিশাৰ দৰে ৰাইজ ওলাই আহিছে। আপোনালোকে চাইছে যে কিদৰে এই ঘটনা সংঘটিত হৈছে। স্থানীয় লোকসকলে ওলাই অহা পৰিলক্ষিত হৈছে। ইখনৰ পাছত সিখন বিলাসী বাহন জুইত জাহ যোৱা পৰিলক্ষিত হৈছে। 7-8খন গাড়ী মিলিও নিৰ্বাপন কৰিব পৰা নাই জুই। এক আতংকময় পৰিৱেশত বিৰাজ কৰিছে লখিমপুৰৰ নাওবৈচাৰ এই অঞ্চলটোত। এই সন্দৰ্ভত প্ৰত্যক্ষদৰ্শীৰ কিছু বাইক আছে, কিছু মন্তব্য আছে। এই মন্তব্য আমি শুনোৱাব বিচাৰিছোঁ। হৈছে ভয়ংকৰ অগ্নিকাণ্ড। নিশা ডাও ডাওকৈ জ্বলি উঠিছে ইখনৰ পাছত সিখন বিলাসী বাহন। ভয়ংকৰ অগ্নিকাণ্ডত যা গৈছে কেইবাখনো বাহন। অগ্নিনাপন বাহিনীৰ যিসকল জোৱান আছে তেওঁলোকে আহি অহৰহ চেষ্টা কৰাৰ পাছতো এই জুই নিৰ্বাপন কৰিব পৰা নাই বুলি আমালৈ খবৰ প্ৰেৰণ কৰিছে লখিমপুৰৰ সংবাদদাতাই। এই অগ্নিকাণ্ড কেন্দ্ৰ কৰি এক প্ৰকাৰৰ আতংকময় পৰিৱেশে বিৰাজ কৰিছে স্থানীয় ৰাইজৰ। স্থানীয় ৰাইজ ওলাই আহিছে, তেওঁলোক ঘৰত ভীতিগ্ৰস্ত হৈছে, কিয়নো জুই বিয়পি পৰাৰ সম্ভাৱনা দেখা গৈছিলে। যাৰ বাবে এক প্ৰকাৰৰ আতংকময় পৰিৱেশে বিৰাজ কৰিছে লখিমপুৰৰ নাওবৈচাৰ এই অঞ্চলটো। জ্বলাটো ঠিক আমি ইমান নাজানো, তথাপিতো আমি ঘৰৰ পৰা এটা শব্দ শুনিছোঁ, দুৰ্ধ ধপ শুনিছে, দৌৰি আহি আছোঁ। আমি আহি পেলাই দেখিছোঁ যে মহেন্দ্ৰ জিলাৰ ভিতৰত জুই জ্বলি আছে। জুইটো জাষ্ট আৰম্ভ হৈছে আমি পাওঁতে, এতিয়াতো বহুত ক্ষয় ক্ষতি হ'ল। হয়, ক্ষয় ক্ষতি বহুত হৈছে। ফায়াৰ ব্ৰিগেড আহিছে কিন্তু ফায়াৰ ব্ৰিগেডে কণ্ট্ৰল কৰিব পৰা নাই, ইমান বেছি জুই হৈছে। আমি জনা মতে তেওঁলোকৰ মবিল কিবা ফিল্টাৰ আছে, মবিল আছে ভিতৰত, সেই মবিলত জুই ধৰি ল'লে। ধৰি লোৱাৰ পিছত এতিয়া মানে অন্ততঃ 6খন 7খন ফায়াৰ ব্ৰিগেডৰ মানে একো কণ্ট্ৰল আনিব পৰা নাই।